ৰাষ্ট্ৰীয় পৰ্যায়ত উজলিল অসমৰ শ্ৰাহ শ্ৰমিকৰ কন্যা। আন্তঃৰাষ্ট্ৰীয় কন্যা শিশু দিৱস উপলক্ষে অনুষ্ঠিত বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰি ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিলে ডিব্ৰুগড়ৰ বকুল চাহ বাগিচাৰ উৰ্মিলা কাপিয়ে। মঙলবাৰে নতুন দিল্লীৰ বিজ্ঞান ভৱনত মহিলা আৰু শিশু উন্নয়নৰ মন্ত্ৰালয়ৰ উদ্যোগত ইউনিচেফ ইণ্ডিয়াৰ সহযোগত অনুষ্ঠিত ৰাষ্ট্ৰীয় সন্মিলনত অংশগ্ৰহণ কৰে বকুল চাহ বাগিচাৰ উৰ্মিলা কাপিয়ে। ইউনিচেফে জীৱিকাৰ ওপৰত দক্ষতা প্ৰদানৰ ক্ষেত্ৰত মহিলা আৰু শিশু উন্নয়নৰ মন্ত্ৰী স্মৃতি ইৰাণীৰ সৈতে মত বিনিময় কৰিবলৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা কিশোৰ কিশোৰীক নিৰ্বাচন কৰা হৈছিল। দক্ষতা বিকাশৰ প্ৰশিক্ষণ লাভ কৰা বকুল চাহ বাগিচাৰ উৰ্মিলা তাঁতীয়ে একমাত্ৰ অসমৰ প্ৰতিনিধি আছিল। এবিধ ইউনিচেফ প্ৰকল্পৰ অধীনত গঠন কৰা বকুল চাহ বাগিচাৰ জোনাকী কিশোৰী ক্লাবৰ সৈতে জড়িত উৰ্মিলা তাঁতী। হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ উৰ্মিলাই বকুলৰ ITI কাৰিকৰী আৰু কম্পিউটাৰত তিনিমহীয়া পাঠ্যক্ৰম গ্ৰহণ কৰাৰ পিছতে দিল্লীত LED উৎপাদন প্ৰতিষ্ঠানত ছমাহ প্ৰশিক্ষণ গ্ৰহণ কৰিছে। ছোৱালীজনী যিটো পঢ়িছে তথাপি মই ভাবিছোঁ যে আৰু অলপমান পঢ়াই ল'ম, তাৰ পাছত কিবা এটা ব্যৱস্থা কৰিম। ই যিটো ইচ্ছা কৰিছে সেইটো ইচ্ছা ইয়াৰ মৰ্জিত হ'ব, মোৰ মৰ্জিত নহ'ব ন। ই যিটো শিক্ষা পাইছে এই শিক্ষাতেই হ'ব। দিল্লীত গৈ যে আপোনাৰ ছোৱালী মিনিষ্টাৰৰ লগত কথা পাতিলে, লগ পালে, ভাষণ দিলে, কেনেকুৱা লাগিছে আপুনি? মোক বহুত ভাল লাগিছে, কিন্তু আহি কেনে এতিয়া কি শিকিব এইটো তাৰ মৰ্জি। ই নিজে ক'ব ক'লে ন এতিয়া কি শিকিব। ছোৱালীয়ে পঢ়িব বিচাৰে কি? মইতো সেইটোৱে ভাবিছোঁ যে ছোৱালীজনী কি পঢ়িব বিচাৰিছে মই সেইটোৱে জানো। এতিয়া আমিতো ক'লে নহ'ব, তাৰ ইচ্ছা। এতিয়া মই ক'ম তোক বেয়া হ'ব যে মই এইটোৱে পঢ়াম, এতিয়া এইটো তাৰ নাই যদি মই কি কৰি দিম? অ'কে, মোৰ নাম উৰ্মিলা তাঁতী। মই দিল্লীলৈ গৈছিলোঁ, আমাৰ প্ৰগ্ৰেম আছিলে। মই স্মৃতি ইৰাণী মেমক লগ পাইছিলোঁ আৰু বহুতো কথা পাতিছোঁ, আৰু নিজৰ ওপৰত মই কথাকেইটা ক'লোঁ আৰু মেমক ক'লোঁ। মেম কি কথা আছিলে মানে নিজৰে মানে কি কি হৈছিলে মোৰ ওচৰত মোৰ লগত? মই মেমে কি সুধিছিলে আপোনাক, তোমাৰ কি কথা বতৰা কথা বতৰা কেনেকুৱা ধৰণৰ হৈছিলে কোৱাচোন অকণমান। মই মানে মই মোৰ নামটো ক'লোঁ আৰু মই কি মানে মেট্ৰিক পাছ কৰিছিলোঁ। কি কাৰণে গৈছিলে দিল্লীলে? আমাৰ প্ৰগ্ৰেম আছিলে আৰু বেটি বচাও বেটি পঢ়াও, এইটো প্ৰগ্ৰেম আছিলে আৰু মই নিজৰ ওপৰতে নিজৰ কথাখিনি ক'লোঁ আৰু। তুমি যে তাত ভাষণ দিছিলা, হিন্দীত ভাষণ দিছিলা, হয় কি ভাষণ দিছিলে? মই নিজৰ কথাখিনিয়ে কৈছিলোঁ। কি কথা? মই মানে মেট্ৰিক পাছ কৰি আৰু পঢ়িব নোৱাৰিলোঁ। মই ঘৰৰ আৰ্থিক অৱস্থা আৰু পাপাৰ বেমাৰ হোৱাৰ কাৰণে মই পঢ়িব নোৱাৰিলোঁ। স্কিল ডেভেলপমেণ্টৰ কিবা কৈছিলে তুমি? হয়, মই স্কিল মানে আমাৰ ইয়াৰ এইটো মই পঢ়া নহ'ল বুলি মই কিবা ভাবিলোঁ যে কিবা এটা কৰিব লাগে। তো আমাৰ ওচৰৰে স্কিল ডেভেলপমেণ্ট এইটো চেণ্টাৰ আছিলে, ITI চেণ্টাৰ, তাতে মই নামভৰ্তি কৰি তাতে তিনিমহীয়া কৰ্চ আছিলে। তাত ইলেক্ট্ৰনিক আছিলে আৰু কম্পিউটাৰ আৰু স্পকেন ইংলিছ, তিনিমহীয়া কৰ্চ কৰি মোক দিল্লীলৈ পঠিয়ালে প্ৰেক্টিকেলৰ কাৰণে। দিল্লীত LED বাল্ব কোম্পানীৰ প্ৰেক্টিকেল কৰিলোঁ ছমাহ আৰু ছমাহ শেষ হোৱাৰ পাছত মই ঘৰলৈ উভতি আহিলোঁ। এতিয়া মই ভাবিছোঁ যে মই মানে জব বিচাৰিছোঁ আৰু লগতে পঢ়াটো কণ্টিনিউ কৰিব বিচাৰিছোঁ। এইবিটা মই আমাৰ কিশোৰী ক্লাবৰ লগত মানে জড়িত হৈ আছোঁ, তাৰ পৰা মানে গম পালে। তোমাৰ স্মৃতি বাইদেউৰ লগত কি, স্মৃতি বাইদেউ তোমাক কি কি ক'লে কোৱাচোন অকণমান, ঘৰুৱাভাৱে কেনেকুৱা ধৰণৰ কি কথা পাতিলা? মই নিজৰ কথাখিনি ক'লোঁ আৰু মেম ক'লে যে এইটো কৰিবা নেকি আৰু, তো মই ক'লোঁ মই কৰিম। মই পঢ়াটো ক'লোঁ, তো পঢ়িব বিচৰা নেকি, তো মই ক'লোঁ পঢ়িম বুলি ক'লোঁ। কিমানলৈকে পঢ়া কৰিলা? মই মেট্ৰিক পাছ কৰিছোঁ, মেট্ৰিক দি 2021-ত। ঘৰৰ পাপাৰ বেমাৰ হোৱাৰ কাৰণে আৰু আৰ্থিক অৱস্থা। দেউতা কি কৰে?
দেউতা ৰাজমিস্ত্ৰী কৰে। যেতিয়া মই মেট্ৰিক পাছ কৰিলোঁ তেতিয়া দেউতাৰ পূৰা বেমাৰ হৈছিলে। মা কি কৰে? মা বগানত কাম কৰে। এতিয়া কি কৰিব বিচাৰিছে তুমি? এতিয়া মই স্কিল ডেভেলপমেণ্টৰ বিষয়ত কি কাম কৰি কিবা কাম কৰিব বিচাৰা নেকি? হয়। কেনে ধৰণৰ কি ফিউচাৰ প্লেনটো কি আছে তোমাৰ? ফিউচাৰ প্লেনটো কিবা এটা কৰিম, মানে কিবা এটা কৰি মানে আমাৰ ঘৰৰ মানে মা পাপা কিবা কৰিব বিচাৰিছোঁ। জ্যোতিষ পাটিয়ার রিপোর্ট, মাই নিউজ এনি। স্কডেমি, এন অনলাইন লার্নিং অ্যাপ, এটা পড়া হব সহজ। নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জেডাবলি, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।